নিউজ ফাইভসমূহৰ দৰ্শকসকলৰ বাবে এটা বিগ ব্ৰেকিং, এজাক বৰষুণ, গুৱাহাটীত বানপানী। দৃশ্য এক, চান্দমাৰী। আহোন আহোকৈ পানীৰ মাজেৰে আহিছে দুচকীয়া আৰু চাৰিচকীয়া বাহন, বিপদতো পৰিছে দুই এজন। পানীৰ মাজেৰে ঠেলি গৈছে দুচকীয়া বাহন। দৃশ্য দুই, হাতীগাঁও। একেই পৰিৱেশ। দৃশ্য তিনি, বেলতলা। ইয়াৰ মাজতে আকৌ ভূমিস্খলন। গুৱাহাটী মহানগৰীৰ ঠায়ে ঠায়ে ভূমিস্খলন। মালিগাঁও অম্বিকাগিৰি নগৰত খহি পৰিল এটা প্ৰকাণ্ড গাৰ্ডৱাল। বৰষুণৰ সময়ত সংঘটিত হৈছে এই ঘটনা। সবাতোকৈ শিহৰণকাৰী ঘটনা কাহিনী পৰা পাৱাৰ হাউচত হেমকান্ত বৰা নামৰ মানুহ এজনৰ ঘৰত পৰিল গাৰ্ডৱাল। পৰিয়ালত একেলগে বাস কৰা গোলাপী কলিতা, হেমকান্ত বৰা সামান্যভাৱে আঘাত হৈছে যদিও উষা বৰা গুৰুতৰভাৱে আঘাত হোৱাত তিনিওকে হায়াত হস্পিটেলত ভৰ্তি কৰোৱাই স্থানীয় ৰাইজ তথা আৰক্ষী দলে। ইফালে আকৌ শুই থকা অৱস্থাতে ভৰত কলিতা ৱালৰ তলত আবদ্ধ হৈ পৰে। পিছত যেনিবা NDRF, আৰক্ষী, অগ্নি নিৰ্বাপন বাহিনীৰ তৎপৰতাত প্ৰায় ছঘণ্টা চাফ উদ্ধকৰ পৰিৱেশৰ অন্তত ভৰত কলিতাক ৱালৰ চেপাৰ পৰা বাহিৰ কৰিবলৈ সক্ষম হয়। ব্যুৰো ৰিপৰ্ট, নিউজ ফাইভ অসম।